মিডিয়া মাগরা পৰা আহি নামটো পালো নামটো পালো এটো কি কয় আপোনাক এটো আমাৰ মানে অনাচল পৰে অনাচল জন এটো জুনাবিল জুনাবিল ন বলক তাহলে জুনাবিল লে অনাচল যাবলৈ ওলালো ধুনীয়াকে নামটো কলে এই যে ড্ৰাইভাৰজন বহিলে ধুনীয়াকে এইফালে এজন বহিলে চাৰিজন ন আৰু নালাগে চাৰিজনে আৰু এজন আছে ন আৰু নাই আমি গৈ আছো লাহে লাহে হেল্ল' বন্ধুসকল ভালনে আমি এতিয়া ক'ত গৈ আছোঁ জানেনে আমি গৈ আছোঁ এতিয়া অৰুণাচল অৰুণাচল ফালে গৈ আছোঁ আমাৰ মোৰ লগত আৰু মানুহ আছে আপোনাৰ চাৰিজন আছে মানুহ আমাৰ জেঠাই ল'ৰা দুজন আৰু আমাৰ দাদা এজন আছে জেঠাই ল'ৰাৰ লগৰ ফ্ৰেণ্ড এজন শ্ল' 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 সদায় টাৰ্ণিঙত শ্ল' কৰিব লাগে তেতিয়া মানে এক্সিডেণ্ট নহয় মানে টাৰ্ণিংবোৰত সদায় আপোনালোকে শ্ল' কৰিব আৰু পৰাপক্ষত হৰণটো বজাব বেছি ভিৰ ভাৰ হ'লে হৰণটো বজাই দিব ঠিক আছে এতিয়া আমি লাহে লাহে গৈছোঁ এইজন দেখিছেনে এইজন আমাৰ জেঠাই ল'ৰা এই বেকৰজন এইজন এই এইফালে ৰাইট ছাইডৰজন আমাৰ জেঠাই ল'ৰা এইজন আমাৰ মানে আপোনাৰ এইজন যে এইজন দেখিছে নহয় চশমা পিনি আছে যে এইফালে আপোনাৰ ৰাইট নহয় লেফ্টত নহয় অঁ লেফ্টত লেফ্টৰজন হয় আপোনাৰ এইজনৰ জেঠাই ল'ৰাৰ মানে হেৰি আৰু আপোনাৰ ফ্ৰেণ্ড হয় বন্ধু ঠিক আছে আৰু এই মোৰ চিধা চিধি আছে যে এইজন আপোনাৰ গাড়ী চলাই আছে তেওঁ আমাৰ জেঠাই ল'ৰা হয় ঠিক আছে মানে মাজু জেঠাই ল'ৰা আৰু এইজন মোৰ বেক চাইডে যিজন দেখিছে মুচ লগা এইজন আমাৰ কিকা মানে হেৰি ল'ৰা জেঠাই ল'ৰাই হয় ডাঙৰ জেঠাই ল'ৰা ঠিক আছে আমি এতিয়া অৰুণাচলত গৈ আছোঁ অৰুণাচলত আমি আপোনাৰ এতিয়া আমি মাৰ্ঘেৰিটা হৈ আপোনাৰ নামটোক হৈ একদম দেওমালি ফালে গৈ আছোঁ আৰু মোৰ আপোনাৰ ইয়াত যিটো আপোনাৰ ছিৰিজটো আপোনাৰ এইটো আপোনাৰ অকণমান দীঘল হ'ব মানে আপোনাৰ অলপ দীঘল ছিৰিজ হ'ব মানে অলপ দীঘল ঠিক আছে অলপ মানে লম্বা হ'ব মানে চাব আৰু আপোনালোকে লাহে লাহে চাব আৰু মই এতিয়া গৈ আছোঁ আপোনালোকেও বলক ঠিক আছে অ' ৰ'ব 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 ভিডিঅ'টোতো কৈ দিলোঁ লং হ'ব বুলি এতিয়া ইয়াত আপোনাৰ কেইবাটাও এপিছ'ড হ'ব পাৰে দেই মানে অলপ দীঘল হাঁ চাব সকলোৱে আৰু আমি পাহাৰৰ মাজে মাজে গৈ আছোঁ বাগানৰ মাজে মাজে দুইফালে বাগান দেখিছেই নহয় বাগানৰ কথা ক'লে আপোনাৰ এটা গানেই মনলৈ আহে আৰু নীল আকাশৰ গানটো আপোনাৰ নীলদাৰ গানটো জানেই আৰু পাহাৰীয়াম ভৈয়ামৰে মোৰ আৰু এনেও মাতটো ফটা আৰু ভাল নহ'ব নীলদা হেৰিতে ভাল লাগে আৰু বুজিছে বলক এতিয়া লাহে লাহে গৈ থাকোঁ আৰু দেখিছে নহয় সুন্দৰ সুন্দৰ বাগান চাহ বাগিচা আৰু ৰাস্তাটো একদম বহুত বঢ়িয়া ৰাস্তা আৰু অলপ ভাল ৰাস্তা পালোঁ এতিয়া চব বোকা বোকা ৰাস্তা বোকা ৰাস্তা হৈ আৰু লাহে লাহে গৈ আছোঁ আৰু ঠিক আছে গৈ গৈ কথা পাতিম কথাটো হ'ল যে এতিয়া ভিডিঅ'বোৰতো দি আছোঁ ভাল হৈছে নাই গম নাপাওঁ কিন্তু মোৰ প্ৰায়ভাগ ভিডিঅ' আপোনাৰ ট্ৰেভেলিঙৰ হয় মানে ক'ৰবাত যোৱা ক'ৰবাত ফুৰা ক'ৰবাত মানে কিবা খেলিব যোৱা কিবা মানে খেলৰ আপোনাৰ মোৰ খেলৰ বেছি হেৰিটো তো খেলৰ ক্ৰিকেটৰ ব্লগবোৰ অলপ অলপ পায় আৰু অলপ চলপ ইমান ভাল হোৱা নাই চাগে তেতিয়াও বনাই আছোঁ আৰু লাহে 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 সেইকাৰণে আপোনালোকে চাই আছে আৰু চাব সকলোৱে ঠিক আছে আৰু দেখিছে ন ৰাস্তাটো ইফালে গৈছে এবাৰ সিফালে গৈছে এবাৰ ইফালে গৈছে এবাৰ গাড়ীখন ইফালে গৈছে বলেৰ'লৈ গৈছোঁ মানে আপোনাৰ সেইকাৰণে পাহাৰ দুইফালে বাগান বাগানৰ মাজে মাজে গৈ আছোঁ বলক আমাৰ লগতে আপোনালোকেও গান শুনি শুনি গৈ থাকক পাহাৰৰ ফালে যালে এটা এইবোৰ ঘৰবোৰ আপোনাৰ দেখি পায় নহয় এইবোৰ বৰ ধুনীয়া লাগে এটা ওপৰত থাকে এটা তলত থাকে এটা একদম ত কিনাৰত থাকে ওখ চাপৰ ঘৰবোৰ আপোনাৰ অৰুণাচলৰ বিশেষকৈ মানে বিশেষত্ব ক'ব গ'লে আৰু দেই নামটক পাই গ'লোঁ লাহে লাহে এইফালে এই গাড়ী লেণ্ড হৈ গ'ল এয়া মানে গাড়ী লৈ আহিছিলোঁ আপোনাৰ দেখিছে নহয় বেকা হৈ গ'ল কেমেৰাটো কি ক'লা এই আমাৰ এক্লাছ কা ওলাই আহিলে বৰকৈ নাহে এইটো কি বন্ধ মেচিনটো বন্ধ হা ন ইয়াত নচলে বালি কিয় মেচিন কিয় মেচিন কিহৰ মেচিন আনিলো বুলি কি মই গোটেইকেইটা একেলগে পিন্ধিম নি মানুহ পাগল কব এই বটল কা কৰেগা বটল কা কৰেগা
पानी लाया कहाँ से कहाँ से हाँ ये अरुणाचल है ना हाँ हाँ ठीक है पानी ले आओ हम अरुणाचल गोले एटा आरो অলপ হিন্দী বেছিকৈ ক'ব লাগে আৰু আৰাই জাৰে খাৰাই ঠিকে মই ইমান হিন্দী ভালকৈ নাজানো আৰু টুটা ফুটা অলপ চলপ জানো আৰু অলপ চলপ ইমান সম্পূৰ্ণকৈ নহয় মোৰ ভিডিঅ'খিনি ব্ৰাইটনেছটো অকণ বঢ়াব লাগিছে মই মানে পাহৰি মেলি ব্ৰাইটনেছটো বঢ়াই পালোঁ সেইকাৰণে বেয়া নাপাব আৰু নেক্সট ভিডিঅ'কেইটা ভালেই হ'ব ঠিক আছে সেইটো চাব আপোনাৰ দেৰি নাই ফটো ষ্টাৰ্ট আহি পালোহে এইকেইজন চব ফটো মৰাৰ ষ্টাৰ্ট দিলেই বাপ ৰে বাপ এইজনে ভাল ফটো মাৰে আকৌ এবাৰ যে মোক মাৰিছিলে এইজন নহয় জানো মাৰ ধৰাৰ কথা কোৱা নাই আকৌ ফটো মৰাৰ কথা কৈছোঁ এবাৰ মানে ইয়ালৈ আহিছিলোঁ আগৰ এবাৰ এইজনক মানে ফটো মাৰি পগলা কৰি দিলোঁ সেইজন দেখিলে মোক পলাই মানে নাহে মোৰ ওচৰলৈ হিৰ হিৰ লাগিছিল মোক বোলে ইয়াত বস্তু দেখাব আহিছে বলকচোন কি বস্তু দেখায় মোৰতো ভয় লাগে ইয়াত উঠিবলে আমি এটা আমি এতিয়া মাঘেৰাৰ পৰা আহি আহি নামটক পালোহি এইটো কি কয় আপোনাৰ এইটো আমাৰ মানে অৰুণাচল পৰে অৰুণাচল এইটো ঝুলনাবিৰি ঝুলনাবিৰি ন বলক লাহে লাহে ঝুলনাবিৰিলৈ যাওঁ এইফালে চাওক গৈ আছে লাহে লাহে চশমা লগাই লওঁ ভঙা দিয়া চশমা অঁ চশমাখন এনেকৈ লগাই মেলি আৰু ধুনীয়াকৈ ব্ৰিজলৈ নামি গৈছোঁ আৰু এতিয়া আমি অৰুণাচলৰ পৰা আহি আহি মানে মাৰ্ঘেৰিটাৰ পৰা আহি আহি চৰি অৰুণাচল পালোঁ অৰুণাচলত আমি এতিয়া একদম ধুনীয়া ব্ৰিজ এখনৰ তলত আছোঁ মানে হেংগিং ব্ৰিজ মানে আপোনাৰ লোহা কাঠ মানে সেইবোৰ দি কিনে মানে বনাইছে মানে দলং মানে ইপাৰৰ পৰা সিপাৰ যাবৰ কাৰণে তলত আপোনাৰ নদী আছে আৰু পাতলা নদী আছে আৰু মোটামুটি দেখিছে নহয় চাব দেই ব্ৰিজখন মানে অলপ ইউনিক ব্ৰিজ মানে অলপ বেলেগ আৰু মানে লোহা চোহা দি কিনে বনাইছে ৰছী কাঠ এইবোৰ দি কিনে বনাইছে চাব আপোনালোকে ভিডিঅ'টো ইয়াৰ নেক্সট মানে হেৰিটো আৰু এপিছ'ডটো মানে কেইদিনমান পিছত পাব আৰু দুই তিনি এদিনৰ ভিতৰতে পাই যাব আৰু এইটো অলপ দীঘল আছেতো সেইকাৰণে আৰু অলপ লং হ'ব ভিডিঅ'টো আৰু সেইটোকে কৈছোঁ আপোনালোকে চাব দেই সকলোৱে চাব ছাবস্ক্ৰাইব কৰিব ঠিক আছে নেক্সট ভিডিঅ'টোত লগ পাম আপোনাৰ নেক্সট ব্লগটো সেইটোত আপোনাৰ অলপ ভাল পাব আৰু মানে ব্ৰিজ চিৰিজ আৰু আৰু আমি আৰু ওপৰলৈ যাম মানে এইফালে নামটক হৈ কিনে আপোনাৰ অৰুণাচল হৈ আপোনাৰ নামটক হৈ এতিয়া আপোনাৰ দেওমালী ফালে যাম আৰু ওপৰলৈ যাম মানে তাকে বৰষুণো আহিছে এতিয়া ভাবিছোঁ কি কৰোঁ যাওঁনে ৰখোঁ কিন্তু যাবতো লাগিবই এতিয়া আমি ওপৰলৈ যাম ঠিক আছে চাব সকলোৱে থেংক ইউ ধন্যবাদ